ৰাইজ মই যি অসমীয় অপৰাধ কৰিছিলোঁ তাৰ বাবে মোৰ যি মৃত্যুদণ্ডৰ ৰায় ঘোষণা হৈছিলে আজি সেই ৰায় বাতিল হৈছিল তাৰ বাবে সমূহ অসমবাসী ৰাইজক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ কাৰণ আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি সংগঠনে মোক আজি পুনৰ জীৱনদান দিছে সেয়েহে মই সংগঠনৰ লগত আপোনালোকৰ ওচৰত মই চিৰ ঋণী হৈ ৰ'ম আৰু মোৰ এই যি জীৱনদান এই দানৰ প্ৰতিদান স্বৰূপে মই সমূহ অসমবাসী আৰু সংগঠনৰ কাৰণে মোৰ শেষ উশাহ থকালৈকে সংগঠনৰ স্বাৰ্থত জাতিৰ স্বাৰ্থত আৰু দেশ মাতৃৰ সেৱাৰ কাৰণে মই নিজকে উচৰ্গা কৰি যাম আমাক প্ৰশিক্ষণৰ সময়ত অসম আৰক্ষীয়ে যিধৰণে সংগঠনৰ বিৰুদ্ধে কথা কৈ আমাৰ ব্ৰেইন ৱাছ কৰিছিল ইয়াত আহি দেখা পালোঁ সেই সকলোবোৰ কথা সম্পূৰ্ণ ওলোটা ইয়াত যিধৰণে জ্যেষ্ঠজনে কনিষ্ঠজনৰ প্ৰতি থকা দায়বদ্ধতা আৰু ভাতৃত্বসূলভ দৃষ্টিভংগীৰে সকলোৱে থাকে তাক দেখি মই যি আমাৰ সকলোবোৰ কথা বা সকলোবোৰ প্ৰকৃত সত্য সংগঠনৰ আগত ব্যক্ত কৰিবলৈ মই উৎসাহিত হ'লোঁ আৰু সকলোবোৰ কথা সেয়েহে খুলি সংগঠনৰ আগত ব্যক্ত কৰিলোঁ মই আজি সঁচাকৈয়ে অনুতপ্ত যে কেইটামান টকা পইচা ধন সম্পত্তি বা আট্টালিকা কেইখনমান বিলাসী গাড়ী বা ৰাস্তা ঘাটে এটা জাতিৰ অস্তিত্ব ৰক্ষা কৰিব নোৱাৰে এটা জাতিৰ অস্তিত্ব ৰক্ষা কৰিবলৈ হ'লে প্ৰকৃততে লাগিব জাতীয় চেতনাবোধ দেশ প্ৰেম তেতিয়াহে এটা জাতিৰ অস্তিত্ব জীয়াই থাকিব আচলতে মই এজন অসম আৰক্ষীৰ বিশেষ শাখাৰ আণ্ডাৰ কভাৰ এছ আই আছিলোঁ আৰু আমাক এটা বিশেষ মিছন দি অসম আৰক্ষীয়ে সম্পূৰ্ণ পৰিকল্পনা কৰি আলফা স্বাধীন বিৰোধী এক বিশেষ মিছনত মোক আলফা চাইন্যত যোগদান কৰিবলৈ পঠাইছিলে আৰু সেই অনুসৰিয়েই মই আলফা চাইন্যত যোগদান কৰিছিলোঁ আৰু এই সকলো কথা মই কাৰোবাক দোষাৰোপ কৰিবলৈ বা অসম আৰক্ষীক দোষাৰোপ কৰিবলৈ কোৱা নহয় বা মই মৃত্যুৰ ভয়ত বা মোক কোনোবাই ভয় ভাবুকি প্ৰদান কৰি মোক এই কথাখিনি কোৱাইছে সেয়ে নহয় সম্পূৰ্ণ প্ৰকৃত যি সত্য সেই সত্য়সমূহ অসমবাসী ৰাইজে জনাতো প্ৰয়োজন সেয়েহে মই সম্পূৰ্ণ কথা সবিস্তাৰে অসমবাসী ৰাইজৰ আগত প্ৰকাশ কৰিম আমাৰ দৰে একাংশ যুৱ প্ৰজন্মক এছাম অসম আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়াই যেনেধৰণে টকা পইচা আৰু ক্ষমতাৰ প্ৰলোভন দেখুৱায় এনেধৰণৰ জাতিদ্ৰোহী কামৰ বাবে নিয়োগ কৰে সেইসকলক মই ক'ব বিচাৰিছোঁ তোমালোকে এনেধৰণৰ জাতিদ্ৰোহী কামৰ পৰা বিৰত থাকা সমূহ অসমবাসী ৰাইজৰ লগতে মই সংগঠনৰ ওচৰত হাতযোৰ কৰি নিশ্চয়তা প্ৰদান কৰিছোঁ মোৰ মৃত্যুদণ্ডৰ ৰায়ৰ পৰিৱৰ্তে সংগঠনে মোক যি শাস্তি প্ৰদান কৰে সেই শাস্তি মই গ্ৰহণ কৰিম আৰু সম্পূৰ্ণ সহায় সহযোগিতা কৰিম আৰু মোৰ ক্ষেত্ৰত যদি এনে ভুলৰ পুনৰাবৃত্তি হয় তেনেহ'লে সংগঠনৰ সংবিধানমতে মোক যি শাস্তি প্ৰদান কৰে সেই শাস্তি মই বিনা প্ৰতিবাদে গ্ৰহণ কৰিম ইয়াৰ ক্ষেত্ৰত সংগঠন জগৰীয়া নহয় ইয়াৰ ক্ষেত্ৰত সম্পূৰ্ণ জগৰীয়া মই নিজে হ'ম ৰাইজ মই যি অসমীয় অপৰাধ কৰিছিলোঁ তাৰ বাবে মোৰ যি মৃত্যুদণ্ডৰ ৰায় ঘোষণা হৈছিল আজি সেই ৰায় বাতিল হৈছিল তাৰ বাবে সমূহ অসমবাসী ৰাইজক মই ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছোঁ কাৰণ আপোনালোকৰ অনুৰোধ ৰক্ষা কৰি সংগঠনে মোক আজি পুনৰ জীৱনদান দিছে সেয়েহে মই সংগঠনৰ লগত আপোনালোকৰ ওচৰত মই চিৰ ঋণী হৈ ৰ'ম আৰু মোৰ এই যি জীৱনদান এই দানৰ প্ৰতিদানস্বৰূপে মই সমূহ অসমবাসী আৰু সংগঠনৰ কাৰণে মোৰ শেষ উশাহ থকালৈকে সংগঠনৰ স্বাৰ্থত জাতিৰ স্বাৰ্থত আৰু দেশ মাতৃৰ সেৱাৰ কাৰণে মই নিজকে উচৰ্গা কৰি যাম আমাক প্ৰশিক্ষণৰ সময়ত অসম আৰক্ষীয়ে যিধৰণে সংগঠনৰ বিৰুদ্ধে কথা কৈ আমাৰ ব্ৰেইন ৱাছ কৰিছিল ইয়াত আহি দেখা পালোঁ সেই সকলোবোৰ কথা সম্পূৰ্ণ ওলোটা ইয়াত যি ধৰণে জ্যেষ্ঠজনে কনিষ্ঠজনৰ প্ৰতি থকা দায়বদ্ধতা আৰু ভাতৃত্বসূলভ দৃষ্টিভংগীৰে সকলোৱে থাকে তাক দেখি মই যি আমাৰ সকলোবোৰ কথা বা সকলোবোৰ প্ৰকৃত সত্য সংগঠনৰ আগত ব্যক্ত কৰিবলৈ মই উৎসাহিত হ'লোঁ আৰু সকলোবোৰ কথা সেয়েহে খুলি সংগঠনৰ আগত ব্যক্ত কৰিলোঁ মই আজি সঁচাকৈয়ে অনুতপ্ত যে কেইটামান টকা পইচা ধন সম্পত্তি বা আট্টালিকা কেইখনমান বিলাসী গাড়ী বা ৰাস্তা ঘাটে এটা জাতিৰ অস্তিত্ব ৰক্ষা কৰিব নোৱাৰে এটা জাতিৰ অস্তিত্ব ৰক্ষা কৰিবলৈ হ'লে প্ৰকৃততে লাগিব জাতীয় চেতনাবোধ দেশ প্ৰেম তেতিয়াহে এটা জাতিৰ অস্তিত্ব জীয়াই থাকিব আচলতে মই এজন অসম আৰক্ষীৰ বিশেষ শাখাৰ আণ্ডাৰ কভাৰ এছ আই আছিলোঁ আৰু আমাক এটা বিশেষ মিছন দি অসম আৰক্ষীয়ে সম্পূৰ্ণ পৰিকল্পনা কৰি আলফা স্বাধীন বিৰোধী এক বিশেষ মিছনত মোক আলফা চাইন্যত যোগদান কৰিবলৈ পঠাইছিলে আৰু সেই অনুসৰি মই আলফা চাইন্যত যোগদান কৰিছিলোঁ আৰু এই সকলো কথা মই কাৰোবাক দোষাৰোপ কৰিবলৈ বা অসম আৰক্ষীক দোষাৰোপ কৰিবলৈ কোৱা নহয় বা মই মৃত্যুৰ ভয়ত বা মোক কোনোবাই ভয় ভাবুকি প্ৰদান কৰি মোক এই কথাখিনি কোৱাইছে সেয়ে নহয় সম্পূৰ্ণ প্ৰকৃত যি সত্য সেই সত্যসমূহ অসমবাসী ৰাইজে জনাতো প্ৰয়োজন সেয়েহে মই সম্পূৰ্ণ কথা সবিস্তাৰে অসমবাসী ৰাইজৰ আগত প্ৰকাশ কৰিলো আমাৰ দৰে একাংশ যুৱ প্ৰজন্মক এছাম অসম আৰক্ষীৰ উচ্চ পৰ্যায়ৰ বিষয়াই যেনেধৰণে টকা পইচা আৰু ক্ষমতাৰ প্ৰলোভন দেখুৱায় এনেধৰণৰ জাতিদ্ৰোহী কামৰ বাবে নিয়োগ কৰে সেইসকলক মই ক'ব বিচাৰিছোঁ তোমালোকে এনেধৰণৰ জাতিদ্ৰোহী কামৰ পৰা বিৰত থকা সমূহ অসমবাসী ৰাইজৰ লগতে মই সংগঠনৰ ওচৰত হাতযোৰ কৰি নিশ্চয়তা প্ৰদান কৰিছোঁ মোৰ মৃত্যুদণ্ড ৰায়ৰ পৰিৱৰ্তে সংগঠনে মোক যি শাস্তি প্ৰদান কৰে সেই শাস্তি মই গ্ৰহণ কৰিম আৰু সম্পূৰ্ণ সহায় সহযোগিতা কৰিম আৰু মোৰ ক্ষেত্ৰত যদি এনে ভুলৰ পুনৰাবৃত্তি হয় তেনেহ'লে সংগঠনৰ সংবিধানমতে মোক যি শাস্তি প্ৰদান কৰে সেই শাস্তি মই বিনা প্ৰতিবাদে গ্ৰহণ কৰিম ইয়াৰ ক্ষেত্ৰত সংগঠন জগৰীয়া নহয় ইয়াৰ ক্ষেত্ৰত সম্পূৰ্ণ জগৰীয়া মই নিজে হওঁ